Hello everyone, good morning and welcome back to my YouTube channel. Apnalo hokolu ke punobar mu notun vlog la swagatam janaisu and happy new year hokolu le. Aji ako new year picnic jabole ulaisu ami. Aru sote amaro beshi dinu na jao take bolu vlog la start koru apnalo logot share koru boli. Sai thakok vlog tu hekor leke je je paru apnalo dekhabole chesta korim. Ekdom picnic jagat apnalo vlog pae. Ekla amar bostu bhai ready. Aji guest se sob loi lesu. Bye do. Gan gam non tu. দেখিছনে গাইস এটো খালি জেডিএস কেক নহয় খালি মই বনোৱা কিন্তু মানে প্যাকেটটো আসলে যে এটো কানে এটো চলাই দিছো বিউটি বক্স আমি বাই গলো হি গাইস বহুত মানুহ আছিউ দে চলা সাইড আফে দেবা বস্তু এনেছে যে ভিডিও কৰিছো মানে এটাকে আমি এতিয়া আকৌ প্ৰথমতে এটা জেগা চালো এতিয়া আকৌ বেলেগ এটা জেগালৈ গৈ আছো এইটো মানে অকণমান লেতেৰা এইটো কথা আৰু আমি মানে দেৰিকৈ আহিলোঁ আৰু আমাৰ লেট কাম পাৰ্চনবিলাক জানে আৰু আমাৰ লগত পিকনিক অহা এতিয়ালৈকে সেইটো আহি পোৱাহি নাই আমি এতিয়া জেগা বিচাৰি বিচাৰি ইফালৰ পৰা সিফাল কৰি ফুৰিছোঁ আৰু পাটিখন কেনেকৈ ধৰি আনিছ বাৰু প্ৰথমতে আমি চাহটো বনাইছোঁ আৰু এতিয়া ন ইনডাইরেক্টলি বেলেগ বুঝা খা আক গাইজ আমি পিকনিক খাবলৈ আহিলোঁ কিন্তু মানে আমি ঘৰত চিকেনখিনি মেৰিনেট কৰি পেলাই ফ্ৰিজত থৈ দিলোঁ কিন্তু আনিবলৈ পাহৰিলোঁ কি ক'ম আৰু লগত কিন্তু পোলাও আনিলোঁ পিকনিক চবেই আৰু ইমান লেট কৰে চবক ফোন ফোন কৰি থাকোঁতে মানে আমাৰ মানে মাংসই থাকি আহিলে এতিয়া আকৌ ভণ্টি আহি আছে ভণ্টি তাই লৈ আহি আছে আৰু বাৰ্থডে আজি তাইৰ বাৰ্থডে নহয় কিন্তু মানে প্ৰি বাৰ্থডে আৰু বাৰ্থডে দিনা আমাক লগ কৰিব নোৱাৰিব সেইকাৰণে আজি মই তাইক কেক এটা দি দিছোঁ আৰু গিফ্ট আৰু তাইক এনে গিফ্ট দিছিলোঁ আহিছে কিন্তু মানে গৈহে আৰু ল'বগৈ ৰেডি নে ৰেডি ন গিফট দিবলৈ সিহঁতৰ গুচি গৈ পেলাই পাত্তা নিদিলি সুখী পৰিয়াল দে সুখী পৰিয়াল তোমালোকৰ ভাল লাগিছে দে আমাৰ ৰাইজ আহিলে আজিও লেটকে আহিছে বাৰু এইখিনি ভাল লাগিছে তুমি পাৰিবা নহয় দুলোৱা নিতুমণি কি গুচাইছা কি হল মানে
Thank you.